স্মার্ট হলেনো কি লাভ হব। মোৰ প্ৰথমা পত্নী বিয়াৰ পিছত যেতিয়া মোক এৰি অন্য এজন লৰাৰ লগত প্ৰেম কৰি পলাই গ'ল, তেতিয়া মই তাইক মাত্ৰ দুটা প্ৰশ্ন কৰিছিলোঁ, তুমি কি এতিয়া সুখী নে? তাই কৈছিল, ইয়েছ মিষ্টাৰ, আই এম চ' হেপি। তাইক আৰু এটা প্ৰশ্ন কৰিছিলোঁ, মোৰ ওপৰত তোমাৰ কিবা অভিযোগ আছে নেকি? তাই কৈছিল, নাই একো নাই। মই মিচিকিয়াই হাঁহি মাৰি কৈছিলোঁ, অভিযোগ নিশ্চয় আছে, নহ'লেনো তুমি মোক এৰি নোযোৱা। তেতিয়া তাই ক'লে, তুমি দেখিবলৈ মুঠেও স্মাৰ্ট নহয়, কথাৰ ধৰণ ভাল নালাগে, একেবাৰে গাঁৱলীয়া নিচিনা। এতিয়া মোৰ এখেতক চাবা, তুমি তেওঁ ভৰি ধোৱা পানীকণৰো যোগ্য নহয়। তাইৰ সৈতে সকলো সংযোগ শেষ হৈ গ'ল মোৰ। 7 বছৰমান পাৰ হৈ গ'ল, মই নতুনকৈ বিবাহ কৰিলোঁ। এবাৰ আমি এখন বিয়াৰ অনুষ্ঠানত যাবলগীয়া হ'ল। মই বুজিছিলোঁ মোৰ প্ৰথম পত্নীও তালৈ আহিব, কিন্তু মই তাইক দেখা পাইও অবাক হোৱা নাছিলোঁ। অবাক হৈছিলোঁ তাইৰ কাষত অন্য এজন পুৰুষক দেখি। ইফালে সিফালে চাই মনে মনে তাইক সুধিলোঁ, কি হ'ল, তোমাৰ স্মাৰ্ট মিষ্টাৰে তোমাক এৰিলে নেকি? নাই এৰা, তাৰ সতে মোৰ ডিভৰ্চ হৈছে। কিন্তু তোমাৰ এই স্বামীজন দেখোন দেখাত মোতকৈও আনস্মাৰ্ট, সংসাৰ কিদৰে কৰিছা নহ'লে? তাই ক'লে, মুঠেও নহয়, তুমি সেই আগৰ গাঁৱলীয়া ভূতটোৱে হৈ আছা। মই তাইক ক'লোঁ, আগৰবাৰৰ দৰে আজিও তোমাক দুটা প্ৰশ্ন সুধিম, এটা মোৰ পত্নীক আৰু আনটো তোমাক। মোৰ পৰা কিছু নিলগত বহি থকা মোৰ পত্নী মেঘালীক চকুৰ ইংগিতেৰে মোৰ কাষলৈ মাতিলোঁ। তাই মোৰ কাষত আহি পোৱাৰ পিছত মই তাইক সুধিলোঁ, মেঘালী, তুমি কি মোৰ লগত সুখী নে? মেঘালীয়ে মোৰ কান্ধত মূৰটো থৈ ক'লে, মই তোমাৰ লগত আটাইতকৈ সুখী। তাৰপিছত প্ৰথম পত্নীৰ চকুলৈ চাই হাঁহি কৈছিলোঁ, ভাবিছা নেকি প্ৰশ্নটো তোমাকো কৰিম? না, নকৰোঁ, থাকক, মাত্ৰ মোৰ ফোনৰ ৱাল পেপাৰখন তোমাক দেখুৱাম বুলিয়েই এই বিয়াখনলৈ আহিছিলোঁ। মোবাইলৰ ৱাল পেপাৰখনত মোৰ পত্নী মেঘালী আৰু মাজত সেই কিউট ল'ৰাটো হাঁহি আছে, সেয়া ৰিয়ান, আমাৰ প্ৰথম সন্তান। আজি তাৰ স্কুলৰ প্ৰথম দিন, স্কুলত থৈয়ে বিয়ালৈ আহিছোঁ, ইয়াৰ পৰা যোৱাৰ সময়ত তাক লৈ যাম। মই বিচাৰিলেও নিজক সলনি কৰিব পাৰিলোহেঁতেন, স্মাৰ্ট হোৱাৰ বাবে বছৰ বছৰ ধৰি সাধনা কৰাৰ প্ৰয়োজন নাই। কিন্তু কি জানা, স্মাৰ্ট আৰু সুদৰ্শনতাই আমাক সুখ শান্তি কিবা ভাল পোৱা এইবোৰ দিব নোৱাৰে। তোমাক মোৰ জীৱনৰ পৰা গুচি যাবলৈ দিয়াটো কি আছিল জানা? মই ভালে থকাৰ অজুহাত। তুমি গুচি যোৱাৰ বাবে মই মেঘালীক পাইছোঁ, সুখী হ'বলৈ পাৰিছোঁ, কিন্তু তুমিতো পৰা নাই সুখী হ'বলৈ। ই ৰিক্সাখন চলিছে, 6 নং গলিটোৱেদি আগবাঢ়ি গৈ আছে, মোৰ কাষত মেঘালী, মোৰ হাতখন খামুচি ধৰি আছে তাই। মই অন্যফালে চাই আহি আছোঁ, তাই কিবা ভাবি কৈ দিলে, মই মাত্ৰ জানিছিলোঁ যে তোমাৰ এগৰাকী পত্নীহে আছিল, জানা নাছিলোঁ যে এটা বিষাদৰ কাহিনীও আছিল। মই হাঁহিলোঁ, ইফালে সিফালে একো নাচাই মেঘালীয়ে মোৰ মূৰটোত ধৰি গালত এটা চুমা খাই দিলে। মই ভয় খাই গ'লোঁ, য'তে ত'তে যি টি মানে নহয়, ৰিক্সাৱালাজনে নেদেখিলেতো? তাই কাণত লাহেকৈ ক'লে, পাৰ্কত লুকাই চুৰকৈ কৰাৰ অভিজ্ঞতা নাই নহয়। মই হাঁহিলোঁ আকৌ, আজি নিজক বহুত পাতল যেন লাগিছে, আগৰ কেঁকুৰিটিও পাৰ হৈ আমাৰ ৰিয়ানৰ স্কুল। প্ৰিয় শ্ৰোতাসকল, আমি জানো যে বিবাহ হ'ল এক বিশ্বাসৰ প্ৰতীক, যি বিশ্বাসৰ মাজেৰে ইজনৰ সিজনৰ হাতত ধৰি জীৱনটো পাৰ কৰিব পাৰি। আৰু যাৰ মনত এই বিশ্বাস নাই, তেওঁ বহুবাৰ বিয়াত বহিলেও সুখী হ'ব নোৱাৰে, লাগিলে তেওঁ পুৰুষ বা মহিলাই নহওক কিয়। স্মাৰ্ট হ'লেনো কি লাভ হ'ব কাহিনীটো আজি ইমানতে সমাপ্ত হ'ল। যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক এটা কৰিব, আৰু যিসকলে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে এতিয়া চেনেলটো ছাবস্ক্ৰাইব